kan মানে আমি আজি আর কোন কমলা বাগান আছে পুরো সাইকেল চলাইছো পুরো কমলা বাগানত একদম মজাকে গাইছ আমি আহি পালো আৰু লাহে লাহে চাওক আপোনালোকে ইফালে পাৰ চাব পাৰে ধুনীয়াকে আমি মানে অলপ পাহাৰৰ ফালে ক'ব পাৰি জাগাটো বঢ়িয়াকে আমি এতিয়া চাইকেলৰ লগত যিহেতু গৈ আছো অলপ দেৰি লাগিব গাইছ আপোনালোকে ৰাস্তাটো ভালদৰে আপোনালোকে চাই আপোনালোকে কেতিয়াবা আহিব পাৰিব এতিয়া বহুত ৰ'দো দি আছে চাওক জাগাখিনি মানে গাইছ মানে আমি আহি পালো আৰু এইফালে চাওক জাগাখিনি বঢ়িয়াকে এইখিনি গোটাই চাৰিওফালে পাহাৰ গোটাই আছে আপোনালোকে এই ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে বঢ়িয়াকে চাই থাকক এতিয়া আমি নিজৰা এটা নিজৰা আছে আমি নিজৰালৈকে গৈয়ে পোৱা নাই আপোনালোকে চাই থাকক বঢ়িয়াকে চাৰিওফালে আৰু এইফালে কমলা বাগান আছে আজি দেখুৱাই দিম ভিডিঅ'তে চাই দিব গাইছ চাব পৰা আমি আৰু ইয়াত আহি পালো এতিয়া আমি নিজৰা আহি পালো গাইছ চাওক এইটো চাব পৰা আপোনালোকে গাইছ ধুনীয়াকে পানী চানী বৈ আহি আছে এইফালে আৰু ওপৰৰ ফালে যাইকে দেখুৱাম গাইছ আপোনালোকে চাই থাকক লাষ্টলৈকে মজাকে এতিয়া পানীখিনি গৈ আছে এইফালে চাওক গাইছ ফালে খৰি চৰি পৰি আছে মানুহবিলাকে খানা চানা খাইতো এখানে আমি এতিয়া ওপৰৰ ফালে গৈ আছো এইফালে চাওক পাইপবিলাক পাইপ ইফালে টানে ইফালে এইটো পাইপটো গৈ আছে এইফালে এতিয়া আমাৰ কুমলাই আহি আছে এইফালে গাইছ এইটো জাগাটোৰ নাম কয় ঘাইগাঁও বুলি কোৱা হয় গাইছ বোলে তেতিলে এইফালে চকুৰি পৰা ফালে এইফালে আছে অলপ এইফালে একপাক ঘূৰি আহিব লাগিব জাগাটো ঘাইগাঁও বুলি কয় যিহেতু তাৰ ওপৰৰ ফালে আপোনালোকক যাইকে দেখুৱাম গাইছ এইফালে চাওক পানীখিনি ধুনীয়া চাফা দি আছে অলপ গা ধুব পাৰি দিচোন এতিয়া নাগাধুব গাইছ ইফালে আৰু জোৰকে কয় বহুত জোৰকে পানীটো পৰি আছে চাওক ইফালে চাব পাৰে গাইছ ওপৰৰ ফালে পুৰা ফাইনেল ওপৰৰ ফালে আহি গ'লো ইফালে তলৰ ফালে ইফালে পিছল হৈছে এইটো গাইছ বহুত পিছল হৈছে ইফালে ওপৰত তলৰ ফালে চাব পাৰে আপোনালোকে বহুত জোৰকে পানীটো বৈ আহি আছে ইফালৰ পৰা গাইছ আৰু আমি আৰু এটা ওপৰত আহি পালো চাওক ইফালে আৰু এটা ওপৰত আহি পালো তলৰ পৰা এতিয়া আমি বঢ়িয়াকে যাওঁ গাইছ আৰু আমি একদম পাৰে টপত আহি পালো ইফালে একদম পাৰে তলত আছে এইটো একদম একেবাৰে পুৰা টপত পানী চানী কেৰম বৈ আহিছে আপোনালোকে চাওক বঢ়িয়াকে বহুত জোৰে আহিছে গাইছ পানীখিনি বৈ আপোনালোকে অলপ ওপৰৰ ফালে যায় অলপ দেখুৱাব কৈছোঁ আপোনালোকক পানীখিনি অলপ জোৰেকে বৈ আছে গাইছ একদম পাৰে টপত আহি পালো যিহেতু এতিয়া আমি অলপ ওপৰৰ ফালে উঠি যাওঁ বুলি ভাবিছোঁ